আবৃত্তি কৰিবলৈ লৈছোঁ স্বৰচিত কবিতা প্ৰেমত পৰোৱা হওক। ভাবিব পাৰে আপুনি মোক প্ৰেমত হাবুডুবু খোৱা প্ৰগলভাময়, তথাপিও উত্থাপন কৰিছোঁ প্ৰস্তাৱ দি সমৰ্থন আপোনাৰ বিচাৰ্যৰ বাবে এৰিছোঁ। আপুনি প্ৰেমত পৰিলেই বুজি উঠিব পাৰ্বতীৰ নযুজু নকষ্ঠ অৱস্থা সন্মুখতে আৰাধ্য দেৱতাক দেখি। প্ৰতিটো অৰ্ধবিকশিত ৰূপতে পান কৰিব পাৰিব সৌন্দৰ্যৰ মাধুৰী কবি চন্দ্ৰকুমাৰৰ দৰে। আপুনি প্ৰেমত পৰিলেই শেৱালি কবিৰ দৰে দিব্য দৃষ্টি লাভ কৰি বেলিৰ পোহৰে ধৰণে জোনৰ জোনাকে সাগৰ চুমাৰ অপূৰ্ব দৃশ্যৰ সাক্ষী হৈ ল'ব পাৰিব সুবাস পাপৰি কবিৰ হৃদয়ৰ। আপুনি প্ৰেমত পৰিলেই শুনিব পাৰিব লক্ষ্মণ বনলৈ যাওঁতে এৰি থৈ যোৱা নৱ পৰিণীতাৰ উৰ্মিলাৰ হৃদয়ত বজা বেদনাৰ উতলা সংগীতৰ ধ্বনি। উৰ্মিলাৰ হৃদয়ত কুৰুকি কুৰুকি সোমায়। আপুনি প্ৰেমত পৰিলেই আপোনাৰ অনুভৱৰ সাগৰত জোৱাৰ উঠিব বেদনা। ৰামগিৰি পৰ্বতত নিৰ্বাসিত পত্নীৰ লগত বিচ্ছেদিত বিৰহী যক্ষৰ বিৰহ গাথা শুনি জানিব মেঘৰ বুকুটো কিদৰে সিঁচিব পাৰি কল্পনাৰ বীজ, প্ৰশমন কৰিব পাৰে হৃদয়ৰ জ্বালা, সৃষ্টি কৰিব পাৰি বিৰহৰ মালিতা। বাধাৰ প্ৰাচীৰ ভাঙি নোহোৱা কৰিব পাৰি হৃদয়ৰ পৰা হৃদয়লৈ দূৰত্ব, ল'ব পাৰি অপ্ৰাপ্তিটো প্ৰাপ্তিৰ সুবাস। আপুনি প্ৰেমত পৰিলেই আবেগৰ বৰষুণত তিতিব জীৱন, দিল দৰিয়াত ফুলাব পাৰিব গোলাপ, উদযাপন কৰিব পাৰিব বৰ্ষাসিক্ত ৰাতিবোৰ, পূৰণ কৰিব পাৰিব অপূৰ্ণ অভিলাষা শাৰদীয় জ্যোৎস্নাৰে উদ্ভাসিত নিশাবোৰত। যদিও কেতিয়াবা ভাঙিব পাৰে প্ৰেমে কৰুণ ৰোদন তুলি প্ৰাণৰ নিবিড় নীৰৱতা, তথাপিও বিনয়েৰে কৰিলোঁ উত্থাপন প্ৰেমত পৰোৱা হওক। সমৰ্থন আপোনাৰ বিচাৰ্যৰ বাবে এৰিছোঁ। ধন্যবাদ।